অংকিতা দত্তক এ পি চি চিৰ কাৰণ দৰ্শোৱা জাননী পঠোৱা হৈছে। এ আই চি চিৰ নেতা জিতেন্দ্ৰ সিঙৰ নিৰ্দেশতে জাননীৰ সিদ্ধান্ত লৈছে। আই ৱাই চিৰ সভাপতি শ্ৰীনিবাসৰ বিৰুদ্ধে এজাহাৰ অংকিতাৰ আৰু এজাহাৰ দাখিলৰ পিছতে এতিয়া অংকিতালৈ কাৰণ দৰ্শোৱাৰ জাননী গৈছে। জাকিৰ হুছেইন চিকদাৰৰ বাসগৃহত এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় আৰু বৈঠকত এ পি চি চিৰ সভাপতি ভূপেন বৰাৰো অংশগ্ৰহণ। বৈঠকত প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ, কংগ্ৰেছ নেত্ৰী ববিতা শৰ্মা, একাংশ কংগ্ৰেছী নেতাইও অংশগ্ৰহণ কৰে সেই গুৰুত্বপূৰ্ণ বৈঠকখনত।